মহাশিবরাত্রি আর শিবরাত্রির বিশেষ পার্থক্য কি? এবার শিবরাত্রির পূজার সময় আর পদ্ধতি জানো আহক জীবন মাধুরীর এই খণ্ডটোর জড়িয়ে। নমস্কার, সকলকে সুপ্রভাত জানাই আরম্ভ করবলে লৈছো প্রাগ নিউজ ডিজিটেলর বিশেষ অনুষ্ঠান জীবন মাধুরী। হিন্দু পঞ্জিকা অনুসৰি প্ৰতি বছৰে ফাগুন মাহৰ কৃষ্ণপক্ষৰ চতুৰ্থীত মহাশিৱৰাত্ৰি পালন কৰা হয়। এইবাৰ অৰ্থাৎ 2024 চনত মহাশিৱৰাত্ৰি পৰিছে 8 মাৰ্চ শুকুৰবাৰে। উল্লেখযোগ্য যে মহাশিৱৰাত্ৰিৰ দিনটোত সকলো ভক্তই শিৱক আৰাধনা কৰে, লগতে ৰীতি নীতি অনুসৰি পূজাও কৰে। যিসকলে ৰীতি নীতি অনুসৰি পূজা কৰে তেওঁলোকে আধ্যাত্মিক শক্তি লাভ কৰে। মহাশিৱৰাত্ৰিৰ দিনা শিৱলিংগত ভক্তসকলে বেলপাত, গাখীৰ আৰু ঋতুভিত্তিক ফল মূলো আগবঢ়ায়। পিছে মহাশিৱৰাত্ৰি আৰু শিৱৰাত্ৰিক লৈ মানুহৰ মনত বিভ্ৰান্তি হয়। সেয়ে শিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰিৰ মাজৰ পাৰ্থক্য কি জানি লওঁ আহক জীৱন মাধুৰীৰ এই খণ্ডটোৰ জৰিয়তে। হিন্দু পঞ্জিকা অনুসৰি প্ৰতিমাহৰ কৃষ্ণপক্ষৰ চতুৰ্থীত শিৱৰাত্ৰি পালন কৰা হয়, অৰ্থাৎ এবছৰত মুঠ 12টা শিৱৰাত্ৰি পৰে। অৱশ্যে প্ৰত্যেকটো শিৱৰাত্ৰিৰে নিজস্ব অৰ্থাৎ বেলেগ বেলেগ গুৰুত্ব আছে। জ্যোতিষৰ মতে শাওন মাহত পৰা শিৱৰাত্ৰিটো সকলো শিৱৰাত্ৰিৰ ভিতৰতে আটাইতকৈ বিশেষ আৰু অধিক গুৰুত্বপূৰ্ণ বুলি বিবেচিত হয়। বৈদিক পঞ্জিকা অনুসৰি প্ৰতি বছৰে ফাগুন মাহৰ চতুৰ্থী তিথিত যি শিৱৰাত্ৰি পৰে সেই শিৱৰাত্ৰিক মহাশিৱৰাত্ৰি বুলি জনা যায়। শিৱপুৰাণৰ মতে মহাশিৱৰাত্ৰিৰ দিনা ভগৱান শিৱ আৱিৰ্ভাৱ হৈছিল। আনহাতে মহাশিৱৰাত্ৰিৰ দিনা পোহৰৰ স্তম্ভ অৰ্থাৎ শিৱলিংগ এই বিশ্ব ব্ৰহ্মাণ্ডত প্ৰথম আৱিৰ্ভাৱ হৈছিল বুলিও কোৱা হয়। যি সময়ত পোহৰৰ স্তম্ভ আৱিৰ্ভাৱ হৈছিল সেই সময়ত সেয়া আছিল মাঘীৰ সমাহৰ আৰ্দ্ৰ নক্ষত্ৰ। শিৱপুৰাণত কৈছে যে মহাশিৱৰাত্ৰিৰ দিনা শিৱলিংগৰ চৌদিশে প্ৰদক্ষিণ কৰা ভক্তসকল মোৰ পুত্ৰ অৰ্থাৎ কাৰ্তিকতকৈও মোৰ বাবে অধিক প্ৰিয়। সেয়ে মহাশিৱৰাত্ৰিৰ দিনা শিৱলিংগৰ চৌদিশে প্ৰদক্ষিণ কৰাটো শুভ বুলি গণ্য কৰা হয়। জ্যোতিষৰ মতে মহাশিৱৰাত্ৰি আৰু শিৱৰাত্ৰিৰ মাজত বিশেষ পাৰ্থক্য আছে। যেনেকৈ মাহেকীয়া শিৱৰাত্ৰিত ভগৱান শিৱক পূজা কৰা হয়, কিন্তু মহাশিৱৰাত্ৰিৰ দিনা ভগৱান শিৱ আৰু মাতৃ পাৰ্বতী দুয়োকে ৰীতি নীতিৰে পূজা কৰা হয়। পৌৰাণিক আন এক প্ৰবাদ অনুসৰি আকৌ মহাশিৱৰাত্ৰিৰ দিনা ভগৱান শিৱ আৰু মাতৃ পাৰ্বতীৰ মিলন হৈছিল। বিশ্বাস কৰা হয় যে মহাশিৱৰাত্ৰিৰ নিশাক মানুহ আৰু প্ৰকৃতিৰ মিলনৰ নিশা বুলিও গণ্য কৰা হয়। এইবাৰ অৰ্থাৎ 2024 চনৰ মহাশিৱৰাত্ৰিৰ শুভ সময় কেতিয়া হয়? এইবাৰ মহাশিৱৰাত্ৰিৰ তিথি আৰম্ভ হৈছে 8 মাৰ্চ অৰ্থাৎ শুকুৰবাৰে 9:57 পৰা, আৰু শেষ হৈছে 9 মাৰ্চ অৰ্থাৎ শনিবাৰে বিয়লি 6:17। দিনৰ ভাগত মহাশিৱৰাত্ৰিৰ পূজা সময় হৈছে ব্ৰহ্ম মুহূৰ্ত অৰ্থাৎ পুৱা 5:01 পৰা আৰম্ভ হৈছে। ইয়াৰ লগতে জানি লওঁ আহক এইবাৰ মহাশিৱৰাত্ৰিত আপুনি পূজা পদ্ধতি কেনেদৰে পালন কৰিব। হয়, মহাশিৱৰাত্ৰিৰ দিনা পুৱা আপুনি সোনকালে সাৰ পায় অৰ্থাৎ বিচনা ত্যাগ কৰি স্নান ইত্যাদি কৰি পূৰ্ণ ভক্তিৰে ভগৱান শিৱশংকৰৰ সন্মুখত উপবাসৰ প্ৰতিজ্ঞা লওক আৰু উপবাসৰ সময় আপুনি সম্পূৰ্ণ কৰিবলৈ ভগৱান শিৱৰ আশীৰ্বাদ লওক। ইয়াৰ উপৰিও আপুনি কেনেকৈ ব্ৰত পালন কৰিব অৰ্থাৎ কি ফল মূল খাব নে পানী নোখোৱাকৈয়ে দিনটো পাৰ কৰিব সেই বিষয়েও প্ৰতিশ্ৰুতি লওক। তাৰ পাছত আপুনি শুভ সময়ত পূজা আৰম্ভ কৰক। প্ৰথমে পঞ্চামৃতৰে ভগৱান শংকৰক স্নান কৰাওক। বেলপাত, ভাং, ধতুৰা ভোলানাথৰ আটাইতকৈ প্ৰিয় প্ৰসাদ। পদুমপাত, ফল, মিঠাই, সুগন্ধি আৰু দক্ষিণাও আগবঢ়াওক। শেষত কেশৰযুক্ত ক্ষীৰ আগবঢ়াই
সকলোকে প্ৰসাদ বিতৰণ কৰক আৰু এনেদৰেই আপুনি পালন কৰক এইবাৰৰ মহাশিৱৰাত্ৰিৰ দিনটো গতিকে মহাশিৱৰাত্ৰি আৰু শিৱৰাত্ৰিৰ মাজত পাৰ্থক্য কি আৰু এইবাৰ মহাশিৱৰাত্ৰিৰ পূজাৰ সময় আৰু পূজাৰ পদ্ধতি কি এই সন্দৰ্ভতে আজি আমি আগবঢ়ালোঁ আমাৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।